আছোহি মই বাগানত বেছিভাগ মই বাগানতে থাকোঁহি সেই কালি ফুলৰ পুলি ৰুইছিলোঁ পৰৈশাকৰ পুলি ৰুইছিলোঁ শাক গছৰ পুলি ৰুইছিলোঁ যেনে ধৰক ধুন্দুলি কটাই ডবোৱা মাহ তাৰপিছত ৰাজমাহ তাৰপিছত জলকীয়া অমিতা ফুলৰ পুলি অলপ কি ৰুইছিলোঁ পদিনা পদিনাও ৰুইছিলোঁ পানী অকণ অকণ দি দিওঁ আৰু বাগানৰ পাত চিঙিবলৈ মানুহো আহিলে দুটা সিহঁতি পাত চিঙি আছে ৰাতিপুৱা চাহ দিলোঁহি বাগানৰ সেই পাত চিঙা মানুহক তাৰপিছত মই ঠেলা চেলা লৈ আহিছোঁ পাত নিবলৈ বুলি অলপ হেন্দালি কাম অলপমান আছে সেইখিনি বোলো আজি একদম কৰি শেষ কৰি থাকোঁ ৰাতিপুৱা নহয় তহঁতি অহাৰ পিছতে গৈছে ভাত খাই যোৱা নাই নাই ক'ত কাহেডত নাই খোৱা

আৰু এই কৰ্ডখন থাকিলে হাত কৰ্ডখন থাকিলে মানে কাম কৰিবলৈ বহুত ভাল বাঁহ এটা কাটিবলৈ কাঠ এডাল কাটিবলৈ মানে বহুত ৰুজু হয় সেই ঘঁপিয়াই থাকিব লাগে ন বহুত গা জুৱে এযোৰে ধৰি আৰু চোকা হৈ থাকিলে মানে লাহেদিহে মাৰি থাকিলে আপোনাৰ কাঠ খাবই আৰু どこでどこでどこでどこでどこでどこでどこでどこでどこでどこでどこ এতিয়া আৰু ত্ৰিছ কেজিমান হৈ যাব দুইটা লগ ল'গা আপোনাৰ ত্ৰিছ কেজি দুইটা আপোনাৰ নিজ নেকি ত্ৰিছ কেজি জুতিখিনি আপোনাৰ সত্তৰ কেজি হৈছে আপোনাৰ পৰা এশ এক কুইণ্টেল ওলাই যাব এটা লগত চাংখন এইফালেই বহলাই দিলোঁ মই দিম ভাবিছিলোঁ সেই ভিতৰৰ ফালে কিন্তু সেইফালে তামোলৰ পুলি আৰু কলপুলিয়েই অকণমান অসুবিধা কৰিব গতিকে অহা যোৱা কৰা বাটটোতে মই দি দিলোঁ ইমান সমস্যা নহয় বাৰু এইফালে জেগা আছে ভাল ইমান এইফালে পাহৰি যাব পাৰিম এতিয়া গোটেইখিনি সূতা চূতাবোৰ টাইটকৈ পুতি মেলি আজৰি হওঁ সময় হ'ল এতিয়া চাৰিটা একচল্লিছ এইফালে সূতা তিনিটা পুতিলোঁ আৰু ওপৰত এই বাঁহডাল দিলোঁ তাৰপিছত হাঁ ইটো ছাইডে দুটা খুটা পুতিলোঁ হা তাত বাঁহ চাঁহ দিয়া নে বাঁহ কাটিব লাগিব ইয়াই হ'ল আমাৰ বাঁহনি এইফালে অলপমান আছে এনেকৈ এইখিনিৰ পৰা এনেকৈ কৰি এখিলেগৈ সেইফালে এজোপা আছে তাৰপিছত সেই আমাৰ ঘৰৰ সন্মুখতে এজোপা দুজোপা চাৰিজোপামান বাঁহ আছে য'ত নেকি এখিনিমান বাঁহ থাকে ওচৰা ওচৰিকৈ সেইখিনি বাঁহক এজোপা বাঁহ বুলি কয় এটা বাঁহ এডাল বাঁহক এডাল বাঁহ বুলিয়ে কয় যদি পঞ্চাছটা এশটা ডেৰশটা দুশটা বাঁহ লগ লাগি য'ত একদম লগালগিকৈ থাকে নহয় সেই বাঁহজোপাক এজোপা বাঁহ বুলি কয় যদিও নাজানে আপোনালোকক কৈ দিছোঁ মই আজিলৈ হ'লগৈ আৰু আজি নকৰোঁ আৰু কাইলৈ কৰিম আৰু এনেকৈ থাকোঁতে থাকোঁতে কৰোঁতে কৰোঁতে আজিয়ে বহুত কাম হৈ গ'ল সেই বাঁহনিৰ পৰা মই বাঁহ ভাবিছিলোঁ আজি নেকাটোগৈ কাইলৈ কাটিম আৰু তই কাটো নে কাটোকে কাটো নে কাটোকে গ'লোঁ বাঁহৰ নিলে তিনিটা শুকান বাঁহ কাটিলোঁ কাটি কৰি ইয়াল আনিলোঁ তাৰপিছত ভাবিলোঁ কি এই বৰষুণ অলপহে দিছে টিপ টিপকৈ হয় বাৰু সাঁচ লাগিলে ঘৰলৈ যাব লাগে এতিয়া গা পা ধুবলৈ তাৰপিছত ঘৰতে আছোঁ যেতিয়া আৰু ঘৰত ধুম দেৰিকৈ হ'লোঁ সেইখিনাই দেৰি হ'লোঁ মানে একো নাই বাঁহখিনি বোলো কাটি কৰি চিঞ দি দিওঁ ইয়াত মানে যেনেকৈ যেনেকৈ ওপৰত উঠাব লাগে তেনেকৈ উঠাই দিওঁ বোলো এইবোৰ কৈ মেলি থাকোঁতেই মানে দেখিছোঁ এতিয়া চকুত লগা হৈ গৈছে মানে